জুবিন গাৰ্গ। 2019 বৰ্ষটো জুবিন গাৰ্গৰ কেনে যাব? জ্যোতিষ শাস্ত্ৰৰ দিশৰ পৰা 2019 বৰ্ষটো জুবিন গাৰ্গে নিজে অকণমান সাৱধানে থকাটো ভাল। জ্যোতিষ ৰত্ন খৰ্গেশ্বৰ গোস্বামীয়ে সেই সাৱধানবাণী শুনাইছে। সাংস্কৃতিক দিশত মোটামুটিকৈ ধৰক এইবাৰ শিল্পী সাহিত্যিক একজেক্টলি নহয় বাৰু, শিল্পী গান বজনা খেল ধেমালিত বহুত বেছি বিকাশ হ'ব আৰু ট্ৰেড ছাইডত খুব বেছি ডেভেলপমেণ্ট পাব। কিন্তু অসমৰ খুব বিখ্যাত এজন সবলে পপুলাৰ শিল্পী এজনৰ মঙলবাৰ বা শনিবাৰৰ ৰাতিৰ জাৰ্ণিত হয়তো তেখেতৰ এক্সিডেণ্ট হ'ব পাৰে বা গাত জুই লাগিব পাৰে। নামটো ডাইৰেক্টলি কোৱা দিগদাৰ, আপুনিতো গমেই পাইছে, আটাইতকৈ ডেকা চামৰ ফেভাৰেটৰ মানুহ তেখেতৰ হ'ব পাৰে। তেখেতৰ কি হ'ব পাৰে জুবিন গাৰ্গৰ, মানে এইটো মঙলবাৰ বা শনিবাৰৰ ৰাতিৰ জাৰ্ণিত হয়তো তেখেতে ক'ৰবাত দুখ পাব পাৰে এনেকুৱা আৰু, বা মঙলবাৰ আৰু শনিবাৰ ৰাতিৰ জাৰ্ণিত হ'ব আৰু তেখেতে কুম্ভ লগ্নত পৰেতো, লগ্নত মংগল আছে, গতিকে সেইটো যোগেদি তেখেতৰ মোটামুটি ৰাতিৰ জাৰ্ণিত অলপ সাৱধান হ'ব লাগিব উন্নয়নটোত। আৰু দুই নম্বৰ কথা, গৰম পানী জুই এনেকুৱা কিবা বাই চান্স লাগি যাব পাৰে, আমিতো ইমান ডিটেইলছত উলিয়াব নোৱাৰোঁ। আমি টোটেলত মঙলবাৰ শনিবাৰে ৰাতি তেখেতে জুবিন গাৰ্গে ৰাতি জাৰ্ণি নকৰে ভাল নেকি? অঁ সেইটোৱেই কৈছোঁ মই, কাৰণ আজি জুবিন গাৰ্গ আমাৰ অসমৰ সম্পত্তি, গতিকে তেওঁৰ প্ৰতি মোৰ একদম অন্তৰৰ মৰমো আছে, এটা উঠি অহা আমাৰ প্ৰজন্মৰ মানুহ, গতিকে মোৰ আশীৰ্বাদো থাকিব। কিন্তু মই ভাল পাওঁ কাৰণে এইখিনি কথা কৈছোঁ, বেলেগ চেন্সত ল'ব নালাগে। ৰাতিৰ জাৰ্ণি মঙলবাৰ আৰু শনিবাৰ নকৰাই ভাল, আৰু ইলেক্ট্ৰনিক বস্তু আৰু জুইৰ পৰা সাৱধান থাকিলে ভাল উনৈছ চনটো। জুবিন গাৰ্গৰ সেইটো অলপ প্ৰব্লেম আছে এইবাৰ। জুবিন গাৰ্গে নিশা ঘূৰি খুব ভাল পায়, কিন্তু 2019 বৰ্ষটো যদি সম্ভৱ মঙল আৰু শনিবাৰে অকণমান সাৱধানে থকাটো ভাল।